নমস্কাৰ বন্ধুসকল, মই চেলটোলৈ আপোনালোকক স্বাগতম জনাইছো। আজি এই ভিডিঅ'টো NPS ইউজাৰ সকলৰ কাৰণে বহুতে ইম্পৰ্টেন্ট হয়। আপুনি যদি চৰকাৰী চাকৰিত নতুনকৈ জয়েন কৰিছে আৰু আপোনালোকে জয়েন কৰাৰ পিছত যদি আপোনালোকে এনেকুৱা ধৰণৰ এখন প্ৰাণ কাৰ্ড যি NPS কাৰ্ড আপোনালোকে লাভ কৰিছে, তেতিয়াহ'লে আপোনালোকে যদি চাব বিচাৰিছে যে যি NPS একাউণ্টটো আছে তাত কিমান ইনভেষ্টমেণ্ট আপোনালোকে কৰিছে এতিয়ালৈকে, বা আপোনালোকে যদি যি NPS পৰ্টেলটো আছে তাত যদি আপোনালোকে নতুনকৈ লগইন কৰিব বিচাৰিছে, বা আপোনালোকে যদি নিজৰ ID পাছৱৰ্ড নাজানে এই পৰ্টেলটো লগইন কৰিবলৈ, তেতিয়াহ'লে এই ভিডিঅ'টো আপোনালোকৰ বাবে। এই ভিডিঅ'টোত আজি মই দেখাম কেনেকৈ আপোনালোকে যি প্ৰাণ কাৰ্ডখন পাইছে, এই প্ৰাণ কাৰ্ডৰ যি নাম্বাৰটো আছে প্ৰাণ নাম্বাৰটো, তাৰ জৰিয়তে আপোনালোকে যি NPS পৰ্টেলটো আছে তাত কেনেকৈ আপোনালোকে প্ৰথমবাৰৰ বাবে লগইন কৰিব, যদি লগইন কৰিব বিচাৰিছে, যদি আপোনালোকে নিজৰ ID আৰু পাছৱৰ্ড নাজানে কেনেকৈ আপোনালোকে ৰিছেট কৰি পাছৱৰ্ড ক্ৰিয়েট কৰিব, আজি এই ভিডিঅ'টো সম্পূৰ্ণভাৱে আপোনালোকক ষ্টেপ বাই ষ্টেপ সকলো দেখাই দিম। ভিডিঅ'টো আৰম্ভ কৰোঁ, আপোনালোকে এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। এতিয়া ফাৰ্ষ্টতে আপোনালোকৰ নিজৰ মোবাইলতে হওক বা নিজৰ কম্পিউটাৰত যিকোনো এটা ব্ৰাউজাৰ চিলেক্ট কৰি ল'ব আৰু যি URL থাকে ইয়াতে আপোনালোকে টাইপ কৰিব PRAN, তাৰপিছত এণ্টাৰ প্ৰেছ কৰক। ইয়াতে দিছিলে প্ৰথম যিটো ৱেবছাইট আছে চেণ্ট্ৰেল ৰেকৰ্ড কিপিং এজেঞ্চি, তাতে আপোনালোকে ক্লিক কৰক। ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ ৱেবছাইটটো অপেন হৈ যাব। ইয়াতে যদি আপোনালোকে মন কৰে এনেকুৱা ধৰণৰ হ'লে আপোনালোকে ৰিজেক্ট অল কৰক। তলত যদি মন কৰে ইয়াতে চক ছাবস্ক্ৰাইবাৰ আছে দেখিছেনে, এটা আছে NPS, এটা আছে UPS। চ' NPSৰ কাৰণে যিসকলে অলৰেডি লগইন ID ক্ৰিয়েট কৰি থৈছে বা পাছৱৰ্ড ৰিছেট কৰি পেলাই নতুন পাছৱৰ্ড ক্ৰিয়েট কৰি থৈছে, তেওঁলোকে ইয়াতে নিজৰ NPSৰ নাম্বাৰটো ইয়াতে আপোনালোকে দিব, অৰ্থাৎ যি প্ৰাণ নাম্বাৰ থাকে প্ৰাণ নাম্বাৰটো ইয়াতে আপোনালোকে দিব, পাছৱৰ্ডটো দিব, আৰু যি কেপচা আছে কেপচাটো ইয়াতে আপোনালোকে লিখি কৰি ইয়াতে ক্লিক কৰি পেলাই ছাবমিট কৰি আপোনালোকে লগইন কৰিব পাৰে। আৰু যিসকলে নতুন প্ৰথমবাৰৰ বাবে এই ৱেবছাইটটো অপেন কৰিব, তেওঁলোকে ইয়াতে যি অপশ্যন দিছেনে ৰিছেট পাছৱৰ্ড আছে, সেই ৰিছেট পাছৱৰ্ডত আপোনালোকে ক্লিক কৰিব। ৰিছেট পাছৱৰ্ড ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ আপোনালোকে অপশ্যন দেখিবলৈ পাব। প্ৰথমটো চাওক ৰিছেট পাছৱৰ্ড ইউজিং চিক্ৰেট কুৱেশ্যন, কিছুমান কুৱেশ্যন দিব, সেই কুৱেশ্যনৰ এনচাৰসমূহ দিব লাগিব। আৰু ছেকেণ্ড অপশ্যনটো আছে ইনষ্টেণ্ট ছেট ৰিছেট পাছৱৰ্ড। চ' আমি কি কৰিম, আমি এই ছেকেণ্ড অপশ্যনটো ক্লিক কৰিম। ইয়াতে চ' আপোনালোকে ক্লিক কৰক। ক্লিক কৰাৰ পিছত এতিয়া এটা নতুন অপশ্যন আহিছে দেখিছেনে, ইয়াতে চাওক জেনেৰেট পাছৱৰ্ড বুলি এটা অপশ্যন আহিছে, অৰ্থাৎ আমি যি ID আছে ID এগেইনষ্টত আমি নতুন পাছৱৰ্ড ক্ৰিয়েট কৰিম। প্ৰথমে ইয়াতে চাওক ৰিছেট IPIN ভিয়া, ইয়াতে এটা আছে নডেল অফিচ আছে বা জেনেৰেট OTP আছে, আমি জেনেৰেট OTPত ক্লিক কৰি দিম। ইয়াতে চাওক আপোনালোকে মন কৰিব, ইয়াতে চাওক প্ৰাণ নাম্বাৰ, আপোনালোকে যি এখন NPS কাৰ্ডখন আছে ইয়াতে ওপৰতে আপোনালোকৰ প্ৰাণ নাম্বাৰ লিখা আছে, ইয়াতে প্ৰাণ নাম্বাৰটো লিখা আছে, আপোনালোকে চাই ল'ব। সেই প্ৰাণ নাম্বাৰটো ইয়াতে আপোনালোকে লিখিব লাগিব। নেক্সট ডেট অফ বাৰ্থ আপোনালোকে ইয়াতে ক্লিক কৰি পেলাই লিখিব। তো যি ৰিচিভ OTP ভিয়া ইয়াতে SMS আছে, SMS অলৰেডি ক্লিক হৈ আছে। নিউ পাছৱৰ্ড আছে, ইয়াতে আমি নতুন পাছৱৰ্ডটো দিম। কনফাৰ্ম পাছৱৰ্ড, আমি যিটো পাছৱৰ্ড ইয়াতে দিম সেই পাছৱৰ্ডটো ইয়াতে লিখিব লাগিব। আৰু ইয়াতে যি কেপচা আছে এই গোটেইকেইটা আপোনালোকে প্লাছ কৰি কি পাব সেইটো ইয়াতে লিখি পেলাই ছাবমিট কৰি দিব। এতিয়া চাওক মই আপোনালোকক দেখাই দিছোঁ এফালৰ পৰা ডেট অফ বাৰ্থ, ডেট অফ বাৰ্থটো ইয়াতে চিলেক্ট কৰি ল'ব। হৈছে এতিয়া এইটো অলৰেডি SMS-ৰ থ্ৰুদি OTPটো যাব, এইটো অলৰেডি হৈ আছে। নিউ পাছৱৰ্ড, এটা নতুন পাছৱৰ্ড আপোনালোকে ক্ৰিয়েট কৰক। পাছৱৰ্ডটো এনেকৈ ধৰণে বনাব যে প্ৰথম লেটাৰটো যেনিবা আপোনালোকে আপাৰ কেছত দিলে, অৰ্থাৎ কেপিটেল লেটাৰ দিলে, তাৰপিছত নেক্সটখিনি আপোনালোকে স্মল লেটাৰ দিলে, যিকোনো চিম্বল ইউজ কৰিব, @ হওক বা হেছ হওক, এনেকুৱা ধৰণৰ আপোনালোকে চিম্বল ইউজ কৰিব। তাৰপিছত 1 2 3 4 বা 5 6 7 যি আপোনালোকে দিব পাৰে নাম্বাৰ দিব। চ' মই এটা নতুন পাছৱৰ্ড ইয়াতে ক্ৰিয়েট কৰিছোঁ, অৰ্থাৎ ইয়াতে 42 আছে প্লাছ 8, এইটো আমি প্লাছ কৰি পেলাই ইয়াত কি পাওঁ সেইটো আমি লিখিব লাগিব, অৰ্থাৎ কিমান হ'ব 50 হ'ব। 50 আপোনালোকে টাইপ কৰি লিখি দিয়ক, তাৰপিছত ইয়াতে আপোনালোকে ছাবমিট কৰক, নট নাও কৰিব। হৈ গ'ল। এতিয়া আপোনালোকৰ যি মোবাইল নাম্বাৰ আছে, যি ৰেজিষ্টাৰ মোবাইল নাম্বাৰ আপোনালোকে সকলোতে দি থৈছে, ফিন আছামতে হওক বা আপোনালোকৰ যি MMLSY আছে, সকলোতে যি আপোনালোকে দি থৈছে, সেই ৰেজিষ্টাৰ মোবাইল নাম্বাৰটোলৈ এটা OTP যাব। OTPটো আমি ইয়াতে টাইপ কৰিম। নেক্সট ইয়াতে আমি ছাবমিট কৰিম, নট নাও কৰি দিব। এইটো চাওক ইয়াতে এটা একনলেজমেণ্ট নাম্বাৰ এটা আহিছে দেখিছেনে। এতিয়া কি হ'ল, আপোনালোকে নতুন যি আপোনালোকে পাছৱৰ্ড ক্ৰিয়েট কৰাৰ কথা আছিলে, সেই পাছৱৰ্ডটো আপোনালোকে ক্ৰিয়েট হৈ গৈছে। চ' ইয়াতে চাওক ক্লিক হেয়াৰ টু লগইন, আকৌ আমি এই অপশ্যনটোত ক্লিক কৰি দিম। নেক্সট এতিয়া যি ছাবস্ক্ৰাইবাৰ অপশ্যন আছে, ইয়াতে আপোনালোকে NPSটো ক্লিক কৰিব। NPS ক্লিক কৰাৰ পিছত ইয়াতে যি আপোনালোকৰ
প্ৰাণ নাম্বাৰটো আছে প্ৰাণ নাম্বাৰটো আপোনালোকে ইয়াতে টাইপ কৰিব লাগিব পাছৱৰ্ডটো আপোনালোকে যি দিছিলে সেই পাছৱৰ্ডটো ইয়াতে আপোনালোকে টাইপ কৰক নেক্সট ইয়াতে দিছে চাওক 38+4 অৰ্থাৎ 42 ইয়াতে ক্লিক কৰি আই আন্ডাৰষ্টেণ্ড দ্যাট ইয়াতে দিছে নে এইটো আপোনালোকে ইয়াতে টিক কৰিব ইয়াতে আপোনালোকে সাবমিটত ক্লিক কৰক নট নাও কৰক লগইন কৰাৰ পিছত এনেকুৱা নিচিনা পেজটো ওপেন হৈ যাব য'ত আপোনালোকে এনুৱেল ট্ৰানজেকশ্যন ষ্টেটমেণ্টৰ ইমেইল অপশ্যনটো দেখিবলৈ পাব অলৰেডি আপোনাৰ ইমেইল আইডিটো দিয়া থাকে তাত মানে আপোনালোকৰ গোটেই ষ্টেটমেণ্টবোৰ আহে তাৰ ডিটেইলছটো দিয়া থাকে সো এইটো আপোনালোকে ভেৰিফাই আৰু সাবমিট কৰিব নালাগে বেক বটনটো ক্লিক কৰক বেক বটনটো ক্লিক কৰাৰ পিছত ইয়াতে চাওক লোকেশ্যন মনিটৰিঙৰ এটা পপআপ মেছেজ আহিব এইটো আপোনালোকে কেনচেল কৰি দিব এতিয়া আপুনি লগইন কৰাৰ পিছত এনেকুৱা ধৰণৰ পেজটো ওপেন হৈ যাব ইয়াতে যদি আপোনালোকে মন কৰিছে ওপৰত লিখা আছে মেক ট্ৰানজেকশ্যন আছে অপশ্যন দিছে তাৰপিছত আছে মেনেজ মাই একাউণ্ট অপশ্যন আছে একাউণ্ট ষ্টেটমেণ্ট আছে অপশ্যন তো এইটো গ'ল প্লেনাৰ আছে ট্ৰেক ট্ৰানজেকশ্যন আছে বা মেনেজ মাই উইড্ৰল আছে সো যদি আপোনালোকে চাব বিচাৰিছে আপোনালোকৰ কিমান কন্ট্ৰিবিউচন হৈ আছে তো ইয়াতে একাউণ্ট ষ্টেটমেণ্ট দিছে নে ইয়াতে আপোনালোকে পাব ট্ৰানজেকশ্যন ষ্টেটমেণ্ট পাব হোল্ডিং ষ্টেটমেণ্ট ভলুণ্টাৰী ষ্টেটমেণ্ট বিলিং ষ্টেটমেণ্ট আৰু কন্ট্ৰিবিউচন ষ্টেটমেণ্ট সো আপোনালোকে যদি নিজৰ কন্ট্ৰিবিউচন কিমান হৈ আছে এইটো চাব বিচাৰিছে ইয়াতে সো কন্ট্ৰিবিউচন ষ্টেটমেণ্টত যে অপশ্যন আছে তাতে আপোনালোকে ক্লিক কৰক এতিয়া ফাইনেন্সিয়েল ইয়াৰ আপোনালোকে সিলেক্ট কৰিব লাগিব কোনটো ফাইনেন্সিয়েল ইয়াৰত আপোনালোকে চাব বিচাৰিছে যে কিমান আপোনালোকৰ কন্ট্ৰিবিউচন হৈছে সো ইয়াতে আপোনালোকে নিজৰ ফাইনেন্সিয়েল ইয়াৰটো সিলেক্ট কৰি ল'ব ইয়াতে সিলেক্ট কৰিব তো ইয়াতে আপোনালোকে সাৰ্চ কৰিব যদি আপোনালোকে ভাবে এইটো সিলেক্ট কৰিব পাৰে সাৰ্চ কৰক এতিয়া চাওক এনেকুৱা ধৰণৰ এখন ষ্টেটমেণ্ট আপোনালোকে দেখিবলৈ পাব য'ত আপোনালোকৰ যি NPS একাউণ্টটো আছে সেই NPS একাউণ্টত আপোনালোকৰ পৰা যি ডিডাকশ্যন হয় সেইটো আপোনালোকৰ ইয়াতে এড হৈ থাকে বা চৰকাৰে যিমান পাৰ্চেণ্ট তেওঁলোকে কণ্ট্ৰিবিউট দিয়ে সেই গোটেইখিনি ইয়াতে আপোনালোকে দেখিবলৈ পাব মানে টোটেল ষ্টেটমেণ্টবোৰ আপোনালোকে চাবৰ কাৰণে ইয়াতে যি একাউণ্ট ষ্টেটমেণ্ট আছে ইয়াতে আপোনালোকে কণ্ট্ৰিবিউচন যি ষ্টেটমেণ্ট আছে সেই তাতে ক্লিক কৰি পেলাই আপোনালোকে গোটেই কণ্ট্ৰিবিউচনখিনি আপোনালোকে চাব পাৰে দিছেনে গোটেইখিনি আপোনালোকে ইয়াতে মন্থ ওয়াইজ কিমান কন্ট্ৰিবিউচন হৈছে গোটেইখিনি আপোনালোকে ইয়াতে চাই ল'ব এনেকৈ আপোনালোকে নিজৰ যি NPS একাউণ্ট আছে NPS একাউণ্টত কিমান আপোনালোকৰ ইনভেষ্টমেণ্ট হৈছে বা কিমান আপোনালোকৰ জমা হৈছে গোটেইখিনি যদি চাব বিচাৰে এই প্ৰচেছটো ধৰি আপোনালোকে সহজভাৱে চাব পাৰিব তো ভিডিঅ'টো আজিলৈ ইমানেই আছিলে ভিডিঅ'টো যদি আপোনালোকে ভাল পালে ভিডিঅ'টো আপোনালোকৰ যি লগৰ এমপ্লয়ীসকল আছে তেওঁলোকৰ মাজতো শ্বেয়াৰ কৰি দিব MMLSY লগত বিভিন্ন ধৰণৰ প্ৰব্লেম ফেচ কৰি আছে যি অসম চৰকাৰৰ মেডিকেল ইনচুৰেঞ্চৰ স্কিমটো আছে ইনভেষ্টমেণ্টটো কৰিব পাৰি আজিকালি বা কেছলেছৰ সুবিধাসমূহ আছে তাৰ বিষয়ে যদি আপোনালোকে জানিব বিচাৰে তেতিয়াহ'লে মোৰ এই চেনেলটোত সকলো ধৰণৰ ভিডিঅ' দি থোৱা আছে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি গোটেই ভিডিঅ'খিনি আপোনালোকে চাই ল'ব পাৰিব ভিডিঅ'টো আজিলৈ ইমানেই আছিলে ধন্যবাদ